নমস্কাৰ মুহূৰ্তত এটা উদ্বেগজনক খবৰ লৈ আহিছো। এবাৰ জখমা ৰোগত আক্ৰান্ত হৈছে ইজনৰ পাছত আনজন লোক আৰু ইয়াৰ পাছতেই আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে। জখমা ৰোগক কেন্দ্ৰ কৰি এবাৰ জাৰি কৰা হৈছে SOP। আমি জনাছো ডাঙৰ খবৰ, এবাৰ জখমা ৰোগৰ প্ৰাদুৰ্ভাৱ দেখিবলৈ পোৱা গৈছে। জখমা ৰোগত ইজনৰ পাছত আনজনকৈ ৰোগ আক্ৰান্ত হৈছে। উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান শিলচৰ NIT-ত জখমা ৰোগৰ আতংক। 11গৰাকীকৈ শিক্ষাৰ্থীৰ শৰীৰত ধৰা পৰিছে জখমা ৰোগ। জখমা ৰোগ বিয়পাত সতৰ্কবাণী জাৰি কৰা হৈছে NIT কৰ্তৃপক্ষৰ তৰফৰ পৰা। প্ৰতিষ্ঠানটোৰ সকলোৰে বাবে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে আৰু NIT শিলচৰ হোষ্টেলৰ আৱাসী আছিল আক্ৰান্ত শিক্ষাৰ্থীসকল। এইবাৰ উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান শিলচৰ NIT-ত জখমা ৰোগৰ আতংক দেখিবলৈ পোৱা গৈছে। 11গৰাকীকৈ শিক্ষাৰ্থীৰ শৰীৰত একেলগেই ধৰা পৰিছে জখমা ৰোগ আৰু আন বহু শিক্ষাৰ্থী আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে। হঠাৎ এনেদৰে জখমা ৰোগ বিয়পি পৰিছে শিলচৰ NIT-ত আৰু ইয়াৰ পাছতেই আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে ছাত্ৰ আৰু অভিভাৱকসকলৰ মাজত। শিলচৰ NIT-ত জখমা ৰোগৰ প্ৰকোপ দেখিবলৈ পোৱা গৈছে। NIT-ৰ 11গৰাকীকৈ ছাত্ৰ আক্ৰান্ত হৈছে জখমা ৰোগত। জানিব পৰা মতে বিগত দুদিন হঠাৎ জখমা ৰোগত আক্ৰান্ত হৈছে বিগত দুদিনত শিলচৰ NIT-ৰ বহু শিক্ষাৰ্থী আৰু হোষ্টেল নং 9A, 9B, 9C-ত 11গৰাকীকৈ ছাত্ৰৰ শৰীৰত ধৰা পৰিছে জখমা ৰোগ। ছাত্ৰ কেইগৰাকীৰ এই ৰোগ ধৰা পৰাৰ পাছতে চিন্তিত হৈ পৰিছে NIT কৰ্তৃপক্ষ। যিহেতু এই ৰোগ সংক্ৰমিত হয় সেয়েহে NIT কৰ্তৃপক্ষৰ তৰফৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ বাবে SOP জাৰি কৰা হৈছে। NIT-ৰ সকলোৱে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰা হৈছে। NIT কৰ্তৃপক্ষৰ তৰফৰ পৰা নিৰ্দেশ প্ৰদান কৰা হৈছে, সাৱধানতা অৱলম্বন কৰিবলৈ নিৰ্দেশ প্ৰদান কৰা হৈছে। যিহেতু জখমা ৰোগ ইজনৰ দেহৰ পৰা আন এজনৰ দেহলৈ অতি সোনকালে বিয়পে আৰু যাৰ বাবে চিন্তিত হৈ পৰিছে শিলচৰ NIT কৰ্তৃপক্ষ। ইতিমধ্যেই শিলচৰৰ শিক্ষাৰ্থীসকলৰ বাবে জাৰি কৰা হৈছে SOP আৰু ইতিমধ্যে আমি আপোনালোকক জনাইছোঁ 11গৰাকীকৈ শিক্ষাৰ্থী যিহেতু জখমা ৰোগত আক্ৰান্ত হৈছে তাৰ পাছতে চিন্তিত হৈ পৰিছে অভিভাৱকসকলো। এইবাৰ জখমা ৰোগৰ বাবে জাৰি কৰা হৈছে SOP। আমি জনাইছোঁ বিশেষ খবৰ, হঠাৎ হোষ্টেলৰ 9A, 9B আৰু 9C-ত 11গৰাকীকৈ ছাত্ৰৰ ধৰা পৰিছে জখমা ৰোগত আক্ৰান্ত হোৱাৰ আৰু তাৰ পাছতে চিকিৎসা আৰম্ভ হৈছে ছাত্ৰসকলৰ আৰু আন বহু ছাত্ৰ হয়তো আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে। ইতিমধ্যেই পৰীক্ষা কৰা হোৱা বুলি জনাইছে। আমি জনাইছোঁ এটা ডাঙৰ খবৰ, শিলচৰ NIT-ৰ এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে। 9A, 9B আৰু 9C হোষ্টেলত 11গৰাকীকৈ ছাত্ৰৰ শৰীৰত ধৰা পৰিছে জখমা ৰোগ আৰু যিহেতু তেওঁলোকে পূৰ্বতে অৱগত নাছিল তেওঁলোক জখমা ৰোগত আক্ৰান্ত বুলি আৰু এই ছাত্ৰসমূহৰ পৰা হয়তো এই ৰোগ আন ছাত্ৰলৈও বিয়পাৰ সম্ভাৱনা আছে আৰু যাৰ বাবে শিলচৰ NIT কৰ্তৃপক্ষ চিন্তিত হৈ পৰিছে, মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে সকলোৰে বাবে। এতিয়া শিলচৰ NIT-ৰ শিক্ষাৰ্থীসকলে মাস্ক পৰিধান কৰিব লাগিব বাধ্যতামূলক কৰিছে NIT কৰ্তৃপক্ষৰ তৰফৰ পৰা। আমি জনাইছোঁ এটা বিশেষ খবৰ, এইবাৰ জখমা ৰোগত আক্ৰান্ত হৈছে শিলচৰ NIT-ৰ 11গৰাকীকৈ শিক্ষাৰ্থী। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে NIT কৰ্তৃপক্ষই জাৰি কৰিছে বিশেষ SOP। সেই SOP সকলো শিক্ষাৰ্থীয়ে মানি চলাৰ নিৰ্দেশ প্ৰদান কৰিছে NIT কৰ্তৃপক্ষই। আৰু যিহেতু এবাৰ জখমা ৰোগৰ আতংকত আতংকিত হৈ পৰিছে শিলচৰ NIT-ৰ শিক্ষাৰ্থীসকল, তাৰ পাছতে সমান্তৰালভাৱে আতংকিত হৈ পৰিছে অভিভাৱকসকলো, কিয়নো একেলগে 11গৰাকীকৈ ছাত্ৰৰ শৰীৰত ধৰা পৰিছে জখমা ৰোগ। জখমা ৰোগ যিহেতু শীঘ্ৰেই বিয়পে তাৰ পাছতে চিন্তিত হৈ পৰিছে NIT কৰ্তৃপক্ষ আৰু লগে লগেই তৎপৰ হৈ পৰিছে NIT কৰ্তৃপক্ষ। সেই ছাত্ৰসকলক চিকিৎসালয়লৈ লৈ যোৱা হৈছে, আছুতীয়াকৈ ৰখা হৈছে আৰু হয়তো বহু ছাত্ৰ আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে। সকলোৱে পৰীক্ষা কৰিবলৈ ইতিমধ্যে তৎপৰ হৈ পৰিছে আৰু ইতিমধ্যে 11গৰাকীকৈ যিহেতু ছাত্ৰৰ শৰীৰত ধৰা পৰিছে জখমা ৰোগ আৰু তাৰ পাছতেই সকলো শিক্ষাৰ্থীৰ বাবে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে।